ৰাহুল গান্ধীক বুঢ়াঙুলী কংগ্ৰেছ পাৰ্টী পৰিৱৰ্তন হোৱাৰ সম্ভাৱনা নাই কংগ্ৰেছ পাৰ্টী যেনেকৈ আছে তেনেকেই থাকিব আৰু এইবিলাক নতুন কথা কৈ লাভ নাই খালি ৰাহুল গান্ধীক এটা কথা মই কৈ থৈ দিওঁ যে ময়ো অসমতে জন্ম কৰা এটা অসমীয়া দুদানি খাই মই জন্ম হোৱা নাই মাৰ গাখীৰ খাই জন্ম হৈছোঁ গতিকে ৰাহুল গান্ধীক বুঢ়াঙুলি কালিতো ৰাহুল গান্ধীয়ে নতুন দলৰ সভাপতি পাতিছে একদম চবেইতো ভাবি আছে যে বহুত ডাঙৰ সভাপতি খানাপাৰাত আহিব লাগিছিল বীৰ দৰপে এখন মিটিং কৰি যাব লাগিছিল খানাপাৰা ফিল্ডখনে সৰু হৈ যাব লাগিছিল ৰাহুল গান্ধীৰ কাৰণে কালি একোতো কৰিব নোৱাৰিলে দিনৰ দিনটো ইটো আৰু আহি পেলাই কি কৰিলে ক'লে যে এভিকশ্যন কৰা মানুহক ঘৰ মাতি ঘূৰাই দিম এতিয়া অসমীয়াক পিটিত বৰ কাৰণেই কালি আহিছিলে যে অসমীয়াৰ বিপক্ষা কৰি থৈ যাওঁ সেইকাৰণে মই ৰাহুল গান্ধীক কৈছোঁ যে আপুনি ৰং নম্বৰ ডায়েল কৰি আছে ইয়াতে এইবিলাক নহ'ব আৰু পাক্কা থাকক আৰু আপোনাক ভয় কৰিলেতো মই কংগ্ৰেছৰ পৰা ওলাই নাহিলোহেঁতেন খালি মোৰ কালি এটা কথা ভাল লাগিছে যে মই এদিন কংগ্ৰেছত ৰাহুল গান্ধীৰ মিটিং মই অৰ্গেনাইজ কৰিছিলোঁ এতিয়া ৰাহুল গান্ধী অসমত আহিছে যে মোক এটা সমান লেভেলৰ মানুহ বুলি ধৰি লৈ পেলাই সেইটো ইন এৱে মোৰ কাৰণে এটা ৰাজনৈতিক স্বীকৃতিয়ে হয় গতিকে সেইকাৰণে অলপ ভালো পাইছোঁ মনটো কালি অলপ